Namaskar, good afternoon, hokolo loike, aru ami live ahi asu Kangkan Dhemaji pora. Amar dukan khon hoise circuit house honmukhor Raj Hotelor kakhot. Aru polom nokori amar morning or live to arambho kori jao. Morning nohoy baru etia afternoon e hol holeo. Ejur hoise Piotosor jura, ejura labo paribo 8800 rupees or logote khub sundor koi ready to wear kori thoi diya ase. ইজুৰ হৈছে সাদৰখন পিয়ৰ নুনি মেখেলাখন টস আৰু নুনি মিক্স টস নুনি নে অল টস নু টস নুনি হ'ব কন্ট্ৰাষ্টত আছে ইজুৰা ল'ব পাৰিব 6200 ত লগতে খুব সুন্দৰকৈ ৰেডি টু কৰি দিয়া হ'ব ইজুৰ হৈছে কটন নুনি জুৰা ইজুৰা ল'ব পাৰিব 20 মেখেলাখন হেভি 2400 ত লগতে খুব সুন্দৰকৈ ৰেডি টু হৈ আছে ল'ব পাৰিব এজুৰ হৈছে কটন নুনি এজুৰা ল'ব পাৰিব 2300 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু কৰি দিয়া হ'ব আৰু আমাৰ যোগাযোগৰ নম্বৰ হৈছে 7002708933 এজুৰ হৈছে কটন নুনি এজুৰা খুবেই ধুনিয়া হয় হৰু হৰু বুটাত কৰা হৈছে এজুৰা ল'ব পাৰিব 2300 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু কৰি দিয়া হ'ব এজুৰ হৈছে কটন নুনি এজুৰা ইজুৰা ল'ব পাৰিব 2300 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু হৈ আছে ল'ব পাৰিব ইজুৰ হৈছে কটন নুনি জুৰা ইজুৰা ল'ব পাৰিব 2400 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু হৈ আছে ল'ব পাৰিব আৰু আজি দেওবাৰ বুলি আমাৰ তিনিখন বিপণী খোলা আছে আমাৰ তিনিখন বিপণীতে আপোনালোকে আহিব পাৰিব বন্ধ নহয় ৰেখামণি ডেকা বা গুড আফটাৰনুন বা মিতালি মিঠুৰমা হাই আজি কোনে লাইভ কৰিছে মই পূৰ্ণিমা পদ্মিনী জোৰা দেখাবা ঠিক আছে বা দেখুৱাম মেনুনি দেখুৱাবা ঠিক আছে এইযোৰ হৈছে কটন নুনি জোৰা য়েল্ল' কালাৰত খুবেই ধুনীয়া হয় এইযোৰা ল'ব পাৰিব 2300 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু কৰি দিয়া হ'ব এইযোৰ হৈছে চেল্ফ বৰ্ডাৰত কটন নুনি এইযোৰা ল'ব পাৰিব 3600 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু হৈ আছে ল'ব পাৰিব 3600ত ল'ব পাৰিব এই কটন নুনি জোৰা এইযোৰ হৈছে কটন নুনি জোৰা এইযোৰা ল'ব পাৰিব 2400 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু কৰি দিয়া আছে আৰু আমাৰ যোগাযোগৰ নম্বৰ হৈছে 7002708933 এইযোৰ হৈছে পদ্মিনী কটনৰ চেল্ফ বৰ্ডাৰত এইযোৰা ল'ব পাৰিব 3300 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু কৰি দিয়া হ'ব এইযোৰ হৈছে পিয়নুনিৰ যোৰা এইযোৰা ল'ব পাৰিব
4800 টকা লগতে খুব সুন্দর কই রেডি টু ওয়্যার করে দিয়া হবো বেলেগ মেখেলা হবে বা শুভ দুপরিয়া বা এইজোর হয়েছে কটন টসর জোড়া এইজোড়া লব পারিব 4700 লগতে খুব সুন্দর কই রেডি টু ওয়্যার হয়ে আছে 4700 ৰিবি জুৰা দেখাবাচোন পূর্ণিমা ৰিবি জুৰা নাই নহয় বা ষ্টকতে নাই আমাৰ ৰিবি জুৰা এইযোৰ হৈছে পিয়ৰ টছৰ জুৰা খুবেই ধুনীয়া হয় গছবুটা ডিজাইনত কৰা হৈছে এইযোৰা লব পাৰিব 9100 টকা লগতে খুব সুন্দৰ কৰি ৰেডি টু ৱেৰ হৈয়ে আছে এইযোৰ হৈছে পিয়ৰ টছৰ জুৰা এইযোৰা লব পাৰিব 9100 লগতে খুব সুন্দৰ কৰি ৰেডি টু ৱেৰ হৈ আছে লব পাৰিব 9100 টকাত লব পাৰিব এই পিয়ৰ টছৰ জুৰা এইযোৰ হৈছে পিয়ৰ টছৰ জুৰা এইযোৰা লব পাৰিব 7500 টকা লগতে খুব সুন্দৰ কৰি ৰেডি টু ৱেৰ হৈ আছে লব পাৰিব এইযোৰ হৈছে কটন সিল্কৰ জুৰা এইযোৰা লব পাৰিব 1850 টকা লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব আৰু আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933 আপোনালোকে এইটো নাম্বাৰত যোগাযোগ কৰি আপোনালোকৰ মন পচন্দৰ কাপোৰযোৰ ল'ব পাৰিব এইযোৰ হৈছে পদ্মিনী কেঁচাপাটৰ যোৰা এইযোৰা ল'ব পাৰিব তিনি হাজাৰ 700 টকা ল'ব পাৰিব এই পদ্মিনী কেঁচাপাটৰ যোৰা চল্ট আছে নেকি নাই নহয় এইযোৰ হৈছে পদ্মিনী কেঁচাপাটৰ যোৰা এইযোৰা ল'ব পাৰিব 3700 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি থৈ দিয়া আছে মোৰ দামবোৰ খেলি মেলিও হ'ব পাৰে অলপ আপোনালোকেও মিলাই ল'ব এইযোৰ হৈছে কটন কেঁচাপাটৰ যোৰা এইযোৰা ল'ব পাৰিব 4700 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি থৈ দিয়া আছে এৰী আৰু ঘিচা সূতাৰে ফুল কৰা হয় এইযোৰ হৈছে পিয়ৰ ডাইনুনীৰ যোৰা এইযোৰা ল'ব পাৰিব 4800 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব এইযোৰ হৈছে হোৱাইট টছৰ যোৰা এইযোৰা ল'ব পাৰিব 9100 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি থৈ দিয়া আছে এইযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ যোৰা এইযোৰা ল'ব পাৰিব 8800 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ হৈ আছে ল'ব পাৰিব ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আপোনালোকে লাৰু বনাই বনাই লাইভ চাই আছোঁ বাইদেউ অঁ আপোনালৈও থাকিল বা আৰু এইযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ যোৰা এইযোৰা চেল্ফ বৰ্ডাৰত কৰা হৈছে এইযোৰা ল'ব পাৰিব 8800 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ হৈ আছে ল'ব পাৰিব এইযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ যোৰা চেল্ফ বৰ্ডাৰ কৰা হৈছে এইযোৰা ল'ব পাৰিব 7800 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ হৈ আছে ল'ব পাৰিব এইযোৰ হৈছে পিয়ৰ ডাই টছৰ যোৰা এইযোৰা ল'ব পাৰিব 8100 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ হৈ আছে এইযোৰ হৈছে পিয়ৰ ডাই টছৰ যোৰা এইযোৰা ল'ব পাৰিব 7500 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ হৈ আছে ল'ব পাৰিব এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা এইযোৰা ল'ব পাৰিব 7500 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি থৈ দিয়া আছে আৰু আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে চাৰ্কিট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত আৰু ডিব্ৰুগড়ত হৈছে মিলন নগৰ অসমী সংঘৰ অপজিটত গুৱাহাটীত বেলতলা ৱাইৰলেছ KFCৰ অপজিটত এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা পখিলা ডিজাইন দি কৰা হৈছে এইযোৰা ল'ব পাৰিব 8100 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ হৈ আছে পাপৰি আৰু কাংকান পৰিয়ালক ভোগালী উৰুকাৰ ওলক লগতে শুভেচ্ছা জনালোঁ থেংক ইউ অনিতা বা আপোনালৈও থাকিল এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা এইযোৰা ল'ব পাৰিব 7500 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ হৈ আছে এইযোৰ হৈছে কটন নুনীৰ যোৰা এইযোৰা ল'ব পাৰিব 2300 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ হৈ আছে ল'ব পাৰিব
এজুর হইছে সাদরখন পিয়রনুনি আর মেখেলাখন টসর হব এজুরা লব পারিব 6200 টাকা লগতে খুব সুন্দর করে রেডি টু ওয়্যার করে দিয়া হব এজুর হইছে পিয়র খাদি জুরা এজুরা লব পারিব 2200 টাকা লগতে খুব সুন্দর করে রেডি টু ওয়্যার করে দিয়া আছে ও করে দিয়া হব আর এইজোর হয়েছে পিওর নুনি সেলফ বর্ডারত এইজোরা লব পারিব 5100 টাকা লগতে খুব সুন্দর করে রেডি টু ওয়্যার করে দিয়া হব আর আমার যোগাযোগের নাম্বার হয়েছে 700-270-8933 এইজোর হয়েছে পিওর নুনি জোড়া সরু সরু বিন্দি বুটা রেড আর গ্রিনত করা হয়েছে খুবই ধুনিয়া হয় কাপড়জোর এইজোরা লব পারিব 4500 টাকা লগতে খুব সুন্দর করে রেডি টু ওয়্যার করে দিয়া হব এখন হয়েছে পিওর নুনি সিঙ্গুল চাদর এখন লব পারিব 1900 টাকা লগতে দহিটু বাতি দিয়া হব এজোর হয়েছে পিওর নুনি সেল বর্ডারত চাদরখন অল্প ছুটি আছে এজোর লবলে হলে দামটো হোয়াটসঅ্যাপতে মিলাই লব এজোর হয়েছে পিওর নুনি জোড়া 200 বছরীয়া ডিজাইনত করা হয়েছে এজোড়া লব পারিব 5100 টাকা লগতে খুব সুন্দর করে রেডি টু ওয়্যার হয়ে আছে লব পারিব আৰু মাঘ বিহু বুলি আমাৰ বিপণী বন্ধ নাথাকে আমাৰ তিনিখন বিপণীয়ে খোলা আছে আপোনালোকৰ সুবিধা অনুযায়ী আহিব পাৰিব এইযোৰ হৈছে পিয়ৰ নুনি যোৰা এইযোৰা ল'ব পাৰিব 4700 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি থৈ দিয়া আছে এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা সেলফ বৰ্ডাৰ দি কৰা হৈছে এইযোৰা ল'ব পাৰিব 7300 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ হোৱাইটত খুবেই ধুনীয়া হয় মন্দিৰ নামঘৰলৈ পিন্ধি যাবলৈ ভাল হ'ব এইযোৰা ল'ব পাৰিব 3700 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ হৈ আছে এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা এইযোৰা ল'ব পাৰিব 3700 টকা লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব এইযোৰ হৈছে চেমিনুনি যোৰা এইযোৰা দামটো মই ইমান ভালকৈ নাজানো যদি আপোনালোকৰ পচন্দ হয় হোৱাটছএপতে দামটো মিলাই ল'ব এইযোৰ হৈছে কটন টছৰ যোৰা এইযোৰা ল'ব পাৰিব 4700 টকা লগতে খুব সুন্দরকৈ রেডি টু ওয়্যার করে থৈ দিয়া আছে অ করে থৈ দিয়া অ করে থৈ দিয়া আছে দহি টুহে কৰিবলে বাকি আছে এইযোৰ হৈছে পিয়ৰ কটন হয় নাই পিয়ৰ কটনৰ যোৰা এইযোৰা ল'ব পাৰিব 2200 টকা লগতে রেডি টু ওয়্যার করে দিয়া হ'ব পিয়ৰ কটনৰ আমাৰ ষ্টক নাই এযোৰ দুযোৰহে আছে এইযোৰ হৈছে হোৱাইটত সেলফ বৰ্ডাৰ কৰি পিয়ৰ টছৰ এইযোৰা ল'ব পাৰিব 8100 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ওয়্যাৰ কৰি থৈ দিয়া আছে এইযোৰ হৈছে কটন টছৰ যোৰা এইযোৰা ল'ব পাৰিব 4700 লগতে খুব সুন্দৰকৈ ৰেডি টু ওয়্যাৰ হৈ আছে 4700 টকা ল'ব পাৰিব এই পিয়ৰ কটন টছৰ যোৰা এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা ডিজাইনটো খুবেই ধুনীয়া হয় এইযোৰ আৰু এইযোৰা ল'ব পাৰিব 8100 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ওয়্যাৰ হৈ আছে এইযোৰ হৈছে কটন নুনি যোৰা এইযোৰা ল'ব পাৰিব 2300 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ওয়্যাৰ কৰি থৈ দিয়া আছে আৰু আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে চাৰ্কিট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত আৰু আমাৰ গুৱাহাটীত আছে বেলতলা ৱাইৰলেছ কেএফচিৰ অপজিটত এইযোৰ হৈছে কটন নুনি যোৰা এইযোৰা ল'ব পাৰিব 2300 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ওয়্যাৰ হৈ আছে এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা এইযোৰা সৰু সৰু বিন্দি বুটাত কৰা হৈছে খুবেই ধুনীয়া হয় এইযোৰা ল'ব পাৰিব 7500 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ওয়্যাৰ হৈ আছে এইযোৰ হৈছে পদ্মিনী কটনৰ যোৰা এইযোৰা ল'ব পাৰিব 3500 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ওয়্যাৰ কৰি দিয়া হ'ব এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা জাপি ডিজাইনত কৰা হৈছে এইযোৰা ল'ব পাৰিব 7500 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ওয়্যাৰ কৰি থৈ দিয়া আছে আৰু আমাৰ প্ৰত্যেকযোৰ টছৰ কাপোৰত পিয়ৰ নুনি কাপোৰত চিলমাৰ্ক থাকিব এইযোৰ হৈছে কটন নুনি যোৰা এইযোৰা ল'ব পাৰিব 2400 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ওয়্যাৰ কৰি থৈ দিয়া আছে
এজোৰ হৈছে কটননি পাজকত এজোৰা লব পাৰিব 2500 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু হৈ আছে লব পাৰিব আৰু আমাৰ যোগাযোগৰ নম্বৰ হৈছে 7002708933 এজোৰ হৈছে কটন কেঁচা পাটৰ জোৰা ঘিচা অলপ ঘিচা হুতাৰেও কাম কৰা হৈছে ইয়াৰ এজোৰা লব পাৰিব 3500 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু হৈ আছে এজোৰ হৈছে পদ্মিনী কেঁচা পাটৰ জোৰা এজোৰা লব পাৰিব 3700 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু কৰি দিয়া হ'ব 3700ত লব পাৰিব এজোৰ হৈছে কটন কেঁচা পাটৰ সেলফ বৰ্ডাৰত এজোৰা লব পাৰিব 5100 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু কৰি দিয়া হ'ব এজোৰ হৈছে কটন কেঁচা পাটৰ হোৱাইটত ডিজাইনটো খুবেই ধুনীয়া হয় এজোৰা লব পাৰিব 6000 টকাত খুব ধুনীয়াকৈ সুন্দৰকৈ লব পাৰিব এজোৰা এজোৰ হৈছে কটন কেঁচা পাটৰ জোৰা এজোৰা কালাৰটো খুবেই ধুনীয়া হয় এৰি আৰু ঘিচা সূতাৰে কাম কৰা হৈছে এজোৰা লব পাৰিব 4700 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু হৈ আছে এজোৰ হৈছে পদ্মিনী কেঁচা পাটৰ জোৰা এজোৰা লব পাৰিব 3700 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু কৰি দিয়া হ'ব এজোৰ হৈছে পদ্মিনী কেঁচা পাটৰ জোৰা এজোৰা লব পাৰিব 3700 টকা লগতে খুব ধুনীয়াকৈ ৰেডি টু হৈ আছে লব পাৰিব এজোৰ হৈছে কটন কেঁচা পাটৰ জোৰা চাদৰখন চুটি আছে অলপ এজোৰা চাদৰখন অলপ চুটি আছে আপোনালোকে লবলৈ হলে দামটো হোৱাটছএপতে মিলাই ল'ব এজোৰ হৈছে কটন চিল্কৰ যোৰা ব্ৰাইট কালাৰত হয় এজোৰা ল'ব পাৰিব 1800 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু কৰি দিয়া হ'ব এজোৰ হৈছে কটন চিল্কৰ যোৰা এজোৰা ল'ব পাৰিব 1850 টকাত 1850ত ল'ব পাৰিব এই কটন চিল্কৰ যোৰা এজোৰ হৈছে পিয়ৰ টছৰ যোৰা এজোৰা ল'ব পাৰিব 9100 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু হৈ আছে আৰু মাঘ বিহুৰ উপলক্ষে আমাৰ বিপণী বন্ধ নাথাকে 3খন বিপণীয়ে খোলা থাকিব আপোনালোকে যিসকলে আহিম বুলি ভাবিছে আহিব পাৰিব আৰু সকলোলৈকে মাঘ বিহুৰ শুভেচ্ছা থাকিলে আজি দুপৰীয়া লাইভটো ইমানতে সামৰণি মাৰিছোঁ সন্ধিয়ালৈ পুনৰ লগ পাম